আজি মই বিশেষ কোনো বড় অনুষ্ঠান নাই অনুষ্ঠানত মই প্ৰথম সোমাইছিলো এক ছেপ্টেম্বৰ তাৰিখে মোৰ সোমাইছো যেতিয়া ওৱান মুম্বাইৰ যিটো অনুষ্ঠান এতিয়া ৰুমটো কাম কৰা আছে ৰুমটো মানে অৱস্থা বেয়া আছিল তাৰ আগতে ডিগুটা আছিল তো ডিগুটাও লগ পাইছিলো তো মানে তেতিয়া ৰুমটোত মই বৰ অৱস্থা নাছিল ৰচন্দা আছিল গান খেলি তাৰপিছত কোনোবা বোলে যে ৰচন্দা আপোনাৰ ৰুমে আহিছে কোনোবা এটা তো আপুনি যাব ৰুমটা দৌৰি আহিছে মোৰ ৰুমমেট চাব মানে মোৰ নিজৰ ৰুমমেট যাব মই চাই আহোঁ উপায় নাই আমাৰ ভাগ্য বোলে যে আমাৰ